এনেকুৱা দেশৰ বিষয়ে জানোৱা হওকচোন য'ত মহিলাসকলে বিবাহ বিচ্ছেদক কলংক হিচাপে গণ্য কৰে। জিম্বাবৱে দেশৰ নাম হয়তো আপোনালোকে সকলোৱে শুনিছে, বিশেষকৈ ক্ৰিকেটৰ ক্ষেত্ৰত ইয়াৰ এটা অতি চিনাকি নাম। আফ্ৰিকা মহাদেশৰ দক্ষিণত থকা জাম্বেজি আৰু লিম্পোপো নদীৰ মাজত অৱস্থিত এতিয়াৰ জিম্বাবৱে পূৰ্বে দক্ষিণ ৰোডেছিয়া আৰু গণৰাজ্যৰো জিম্বাবৱে ৰোডেছিয়া নামেৰে জনাজাত আছিল। আমি আপোনাক জিম্বাবৱে দেশৰ বিষয়ে বিশেষ কেইটামান কথা ক'বলৈ বিচাৰিছোঁ, যিবোৰ কথাৰ বিষয়ে হয়তো খুব কম সংখ্যক লোকেহে জানে। আমি সকলোৱে জানো যে পৃথিৱীৰ প্ৰতিখন দেশতে বৈধ আৰু বিবাহ বিচ্ছেদৰ প্ৰক্ৰিয়া আছে, আৰু এই প্ৰক্ৰিয়াৰ মাজেৰেই অলেখ দম্পতীয়ে সামাজিকভাৱে পৰস্পৰৰ পৰা পৃথক হ'ব পাৰে। পৃথিৱীৰ অধিকাংশ অঞ্চলতে বিবাহ বিচ্ছেদৰ অসংখ্য উদাহৰণ আছে, কিন্তু জিম্বাবৱে এখন এনেকুৱা দেশ য'ত পৃথিৱীৰ অন্য দেশৰ তুলনাত বিবাহ বিচ্ছেদৰ ঘটনা খুব কমেই দেখা পোৱা যায়। দৰাচলতে জিম্বাবৱেৰ মহিলাসকলৰ মাজত জনবিশ্বাস প্ৰচলিত আছে যে বিবাহ বিচ্ছেদ জীৱনৰ এটা কলংক, সেয়ে তেওঁলোকে বিবাহ বিচ্ছেদ অবিহনে বৈবাহিক জীৱন অতিবাহিত কৰাত প্ৰাধান্য দিয়ে। ফলত সেই দেশত বিবাহ বিচ্ছেদিত দম্পতীৰ সংখ্যা তেনেই তাকৰ। জাম্বিয়া আৰু জিম্বাবৱেৰ মাজৰ সীমাত অৱস্থিত কৰিবা নামৰ জলাশয়টো পৃথিৱীৰ সবাতোকৈ ডাঙৰ মানৱসৃষ্ট জলাশয়। এই জলাশয়ৰ দৈৰ্ঘ্য 223 কিলোমিটাৰ, প্ৰস্থ 40 কিলোমিটাৰ, সৰ্বনিম্ন গভীৰতা 95 ফুট আৰু সৰ্বাধিক গভীৰতা 318 ফুট। জলাশয়টোৰ বিশেষত্ব এয়েই যে তাত তিনিটা সৰু সৰু দ্বীপৰ অৱস্থিতিও আছে। প্ৰতিখন দেশৰে নিজা নিজা মুদ্ৰা আছে, কিন্তু জিম্বাবৱে এখন এনেকুৱা দেশ যাৰ নিজা কোনো মুদ্ৰা নাই। তাত আমেৰিকাৰ ডলাৰৰ প্ৰচলন আছে। উল্লেখ্য যে এসময়ত জিম্বাবৱেটো জিম্বাবৱে ডলাৰ নামৰ নিজা মুদ্ৰা আছিল, পিছে 2009 চনত এই মুদ্ৰাবিধৰ প্ৰচলন বন্ধ কৰা হয়। পৃথিৱীৰ ৰাজত্বহীন দেশবোৰৰ ভিতৰত সবাতোকৈ বেছি সময়ৰ বাবে ৰাজ্যৰ সেৱাত জড়িত নেতাবোৰৰ ভিতৰত জিম্বাবৱেৰ গুৰুত্বপূৰ্ণ ৰাষ্ট্ৰপতি ৰবাৰ্ট মুগাবে এজন মুখ্য নেতা আছিল। 1980 চনত জিম্বাবৱেৰ প্ৰধানমন্ত্ৰী এখনত অধিষ্ঠিত হোৱা নেতাজনে 1987 চনলৈ সেই পদত আছিল আৰু 1987 চনৰ পৰা 2017 চনলৈ ৰাষ্ট্ৰপতিৰ কাৰ্যভাৰ গ্ৰহণ কৰিছিল। জিম্বাবৱেৰ এই জনবিশ্বাস অনুসৰি বৰ্ধিত উদৰ ধন সম্পত্তিৰ প্ৰতীক, সেয়ে সেই ঠাইৰ মানুহে ভাবে যে মেদবহুল লোকসকল আৰ্যবন্ত ঘৰৰ আৰু আহাৰত তেওঁলোকে নিতেই মাংস গ্ৰহণ কৰে। জিম্বাবৱে পৃথিৱীৰ এনে এখন দেশ য'ত অধিক ভাষাৰ প্ৰচলন আছে। মুঠ 16টা ভাষা প্ৰচলিত দেশখনত ইংৰাজীকে আদি কৰি নাংভিয়া, কলংগা, চাংবানী, চুনা, চেৱা, চুথু, টুংগা, জোচা আদি ভাষা ব্যৱহৃত হয়। অৱশ্যে তাত সৰ্বাধিক প্ৰচলিত ভাষা হৈছে চুনা। দেশৰ 70% লোকে সেই ভাষাত বাৰ্তালাপ কৰে। নিউজ ডেস্ক, টাইমছ, গুৱাহাটী। অসমীয়া ডিকচনেৰী চাবলৈ বহুত সময় লাগে নেকি? তেনেহলে আজিয়ে ডাউনলোড কৰক লুকা ভাকু এপ, য'ত পাব 1,00,000ৰো অধিক শব্দ, অৰ্থ, ৰচনা, ব্যাকৰণ আৰু বহুতো। তেনেহলে দেৰি নকৰি আজিয়ে ডাউনলোড কৰক লুকা ভাকু এপ।